नमस्कार बंधु अपना मोर चेनेल स्टीशन सेलोले स्वागत जानसो अपने बारो शी पिंधि भल पाए ने मेखला चादर पिंधि भल पाए बारो मैं कि मेखला चादर पिंधि खूबे भल पाँ कि शी मैं भल पिंधे नजानू और आज भिडि मैं तार ऊपरते लिशो आज भाविल मोर शीखर पर मेखला चादर को पिंधा उपाय तो मैं अपना शेयर करूँ जी नजाने जाते मोर भिडिओ अलग हम शिके और शी एक शी मैं केनेदा शार मेखला चादर बनाओ भिडिओ मैं प्रथम शेषर लेकिन सम्पूर्ण देखा जाने जो सिले नजान सिलो पार और इार शार जो मेखला चादर बनाब पारि कृतित्व आपन शिकी लो पारे आकसन भिडिओ पलम नक आरम्भ कई थो मैं माह केवल एटे भिडिओ आपलोड करूँ और भिडिओ मैं माह 23 तारिखे आपलोड करूँ जिसके नजाने जाते सुविधा है सभी भाई मैं आज कथ कलो जदि आपल मोर भिडिओ चाय भल पाले प्लीज लाइक कमेंट एंड सब्सक्राइब कर नपहरबे शी जी शार मैं इतना मेखला चादर बनबले आरम्भ कर शी प्रथम एने समानक पारि लब यह शार आचल तो और शार आचल तो मैं एने पेको कर अपने शी चादर जो लगे एडाल फिटार सहयो लो पे नाबा आपर निजर सजर चादर एने समानक पारि जोख लो पे मैं अपना एन चादर समानक पारि जोख लिखाई आसलते आम एन चादर कारण आढ़ मिटार कपड़ लगे अपना आढ़ मिटार जोखों कटि लो पे फिटारे जोख लाबा निजर सजर चादर एने पारि जोख लो पे मैं अलग बेसिक लम जी मोर सिलाते अलग कपड़ सोम सीटकार शी जी फल्स लगा आज फल्सलैक ना जाते आम कटे आरम्भ कर अपना काटते जो टेराबेखा हम जन लगे तैयार एडल स्केले आँच पानी लो पे नाबा स्केले आँच नटनको जदि कटिम जन लगे तैयार कटिब पे मोर स्केले जोख नोलको समान हो गए सोटर मैं स्केल ला ना आमार चादर कटि सम्पूर्ण हो गल एतिया चादर आगत जीतु एट साइडे पिको कर मोर आन साइड पिको कर दिले सम्पूर्ण हो जा चादर एतिया मैं मेखला कटिबले आरम्भ करिम मेखला जीतु आगरे पर फल्स लगवाए मैं पुनर लगवार कोनो प्रयोजन ना और आपल मेखला निजर जोख अनुसरी समानक कटि लो पे आम जैसे एन शी फल्स लगभग आरम्भ करूँ शी सम्पूर्ण आगर पर आम निचिला अक एरी आम फल्स तो लगभग आरम्भ करूँ और अकान कपड़ख कटि दीम सब जो आम कटते समान है एक्सट्रा कपड़ कटि दिल मेखल एट साइड और आन साइडर आम एने समानक पारि लम मेखल आकृति तो इतिम्य लैसे आम एक सैडे आम चिल ना जीत भाज कर सिलर प्रयोजन ना आम केवल आन साइडे सिल जामार एन मेखला एतिया अपना मेखला जोख लगे एने निजर सजर एन मेखला एने पारि जोख लो पे नाबा अपने फिटार सहयो तो जोख लो पे फिटार सहयोग जो जोख लगे एन मेखलार मिटार प्रयोजन है कपड़ दु मिटार जोख लो पे नाबा एने मेखला पारि जोख लो पे मेखला पार पास मोर एक्सट्रा कपड़ अलग बी हो गई है बी कपड़ख मैं कैसे कटि दीम जिमानी जोख तो लैस
কাটিছিলোঁ তাতকৈ অলপ কমকৈ কাটিছোঁ, যিহেতু আমাৰ চিলাওঁতে অলপ কাপোৰ সোমাব সেইটো কাৰণে অলপ কমকৈ কাটিছোঁ। এয়া কাটি কমপ্লিট হৈ গ'ল। এতিয়া আমি চিলাবলৈ আৰম্ভ কৰিম। প্ৰথমতে মই মেখেলাখনেই আপোনালোকক চিলাই দেখুৱাম, কিন্তু এটা কথা মনত ৰাখিব, যেতিয়া আমি কাপোৰখন চিলাবলৈ আৰম্ভ কৰিম তেতিয়া একে ৰঙৰ গুলি সূতা ব্যৱহাৰ কৰিব। শাড়ীখনত যিহেতু আগৰে পৰা ফলচ লগোৱাই আছিলে সেইটো কাৰণে আমি ফলচ লগোৱাৰ কোনো প্ৰয়োজন নাই, এতিয়া কেৱল আমি জইন দি চিলাই গ'লেই হ'ব। এনেদৰে সমানকৈ ধৰি লৈ চিলাবলৈ আৰম্ভ কৰিব। আপোনালোকে সদায় এটা কথা মনত ৰাখিব যে যেতিয়া আমি যিকোনো কাপোৰ এখন চিলাবলৈ আৰম্ভ কৰোঁ তেতিয়া প্ৰথমতে ডাবল চিলাই কৰিবলৈ একেবাৰে নাপাহৰিব। ডাবল চিলাই কৰিলেহে আমাৰ চিলনিটো খুলি নোযোৱাৰ চান্স থাকে। মেখেলাখন মই অলপ বেলেগ ধৰণেৰে চিলাইছোঁ, আপোনালোকে হয়তো গম পাইছে। মই চিধা চাইডে এতিয়া চিলাই আছোঁ, ওলোটাকৈ কৰা নাই এতিয়ালৈকে। আপোনালোকে মন কৰি চাওক মই মেখেলাখন কেনেকৈ চিলাই কৰি আছোঁ। শাড়ীৰ পৰা মেখেলা চাদৰ বনোৱাটো একেবাৰে সহজ হয়, আমাক ফলচ লগোৱাৰ দৰকাৰ নাই। ওপৰ ছাইডে বা তলৰ ছাইডে আমি চিলাবলৈ নালাগে, কেৱল দুটা ছাইড যিখিনি আমি কাটি লৈছিলোঁ সেইখিনি সেই দুটা ছাইড অকল জইন কৰি দিলে এখন মেখেলা সম্পূৰ্ণ হৈ যায় আমাৰ। এয়া আমি চিলাই শেষ কৰিলোঁ। চিলাই শেষ কৰাৰ পিছত এতিয়া এক্সট্ৰা যিবিলাক কাপোৰ আমাৰ অলপ বেকা বেকিকৈ ওলাই আছিলে সেই কাপোৰখিনি আমি এতিয়া কাটি দিম। শাড়ীৰ পৰা মেখেলা চাদৰ বনোৱাৰ লগতে আপোনালোকে মেখেলাখনো কেনেদৰে মই চিলাইছোঁ তাকো এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে শিকি ল'ব পাৰিব। খুব সহজ হয় এখন মেখেলা চিলাবলৈ। এতিয়া আমি মেখেলাখন ওলোটা কৰি দিম। যিহেতু আমি চিধাকৈ চিলাই আছিলোঁ এতিয়া আমি মেখেলাখন ওলোটা কৰি দিছোঁ। এয়া চাওকচোন, এনেদৰে ধুনীয়াকৈ সমানকৈ পাৰি ল'ব। এয়া চাওক, চিধা চিধা যিহেতু চিলাই আছিলোঁ এতিয়া আমি ওলোটা কৰি লৈছোঁ। এতিয়া যিটো চিলনি আমি চিলাইছিলোঁ সেই চিলনিটোতে আমি ভাঁজ দি দিম আৰু চিলনিটোৰ ঠিক কিনাৰে আমি পুনৰ চিলাবলৈ আৰম্ভ কৰিম। এনেদৰে আপোনালোকে ডাবল চিলাই কৰিবলৈ নাপাহৰিব। মেখেলাখন আমি যদি এনেদৰে চিলাওঁ তেতিয়াহ'লে আমাৰ এটাই লাভ হয় যে যদিহে আপোনাৰ মেখেলাখনৰ পৰা সূতা ওলাই যোৱাৰ চান্স থাকে তেতিয়াহ'লে এনেকৈ যদি আপোনালোকে চিলায় তেতিয়াহ'লে মেখেলাখনৰ পৰা অলপো সূতা ওলাই নোযোৱাৰ চান্স থাকে আৰু লগতে চিলনিটো খুব ধুনীয়াকৈ মেখেলাখনৰ লগত মিলি যায়। এয়া যিটো চিলনি আছিলে তাতে আমি ধুনীয়াকৈ ভাঁজ কৰি লৈছোঁ আৰু ভাঁজ কৰি তাৰ অলপ কিনাৰে কিনাৰে আমি এনেদৰে চিলাই গৈ থাকিম। আপোনালোকে যদিহে মোৰ এই ভিডিঅ'টোৰ পৰা কিবা অলপ শিকিব পাৰিছে তেতিয়াহ'লে প্লিজ লাইক কমেণ্ট কৰি জনাব, লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। মেখেলাখন যিহেতু আমাৰ তলৰ ছাইডে চিলাব নালাগে যিহেতু আমাৰ ফলচ লগোৱাই আছে চিলোৱাই আছে আৰু ওপৰ ছাইডেও চিলাব নালাগে যিহেতু শাড়ীবিলাক আমাৰ ধুনীয়াকৈ সমানে থাকে, চিলোৱাৰ কোনো প্ৰয়োজনো নাই, একেবাৰে সহজ হৈ যায় আমাৰ মেখেলা চিলাবলৈ। এয়া কমপ্লিট।
কমপ্লিট হৈ গ'ল আমাৰ এখন মেখেলা। যদিহে আপোনালোকৰ অলপ সূতা ওলাই থাকে তেতিয়াহ'লে এনেদৰে কেঁচিৰে কাটি দিব যাতে মেখেলাখন দেখিবলৈ ধুনীয়া হয়। এতিয়া আমি চিধা কৰি চাম দেখিবলৈ কেনেকুৱা হৈছে। চাওকচোন কিমান ধুনীয়াকৈ চিলনিটো পৰি গৈছে। বেক চাইডেও অলপো সূতা ওলাই যোৱা নাই আৰু ফ্ৰণ্ট চাইডো ধুনীয়াকৈ মিহিকৈ চিলনিটো পৰি গৈছে। এনেদৰে চিলালে আপোনালোকৰ মেখেলাখনৰ ধুনীয়া দেখাৰ লগতে চিলনিবোৰ খুলি যোৱাৰো কোনো চান্স নাথাকে। এয়া কমপ্লিট হৈ গ'ল। এতিয়া আমি চাদৰখন চিলাম। চাদৰখনত তেনেকৈ চিলাব লগা একো নাই, কেৱল আমাৰ আচলটোৰ আগটো পিকো কৰি দিলেই হ'ব। যিহেতু এটা ছেট পিকো কৰাই আছে শাড়ীখনৰ, এতিয়া আমি যিহেতু চাদৰ কৰিছোঁ মাজতে কাটি দিছিলোঁ, সেইকাৰণে সেই কাটি দিয়া আচলটো আমি এতিয়া পিকো কৰি দিম। এতিয়া মই কেনেদৰে পিকো কৰিম তাকে আপোনালোকক মই দেখুৱাই যাম। প্ৰথমতে চাদৰখন এনেদৰে সমানকৈ লৈ ল'ব, তাৰপাছতে এনেদৰে মুকুতাই চিলাইবলৈ হৈ যাব। আপোনালোকে যদিহে পিকোটো ভালদৰে শিকিবলৈ বিচাৰে প্ৰথমৰ পৰা শেষলৈকে তেতিয়াহ'লে মোৰ এটা ভিডিঅ' আছে যিটো মই পিকো কেনেদৰে কৰিব পাৰি সকলোবিলাক মই বিতংকৈ বুজাই দিছোঁ, তাত আপোনালোকে তাত গৈ চাব পাৰিব ভিডিঅ'টো। ইয়াত মই সেইকাৰণে বেছিকৈ কৰি যোৱা নাই, কেৱল চিলাই যোৱা দেখাইছোঁ আপোনালোকক। মই পিকো কৰা ভিডিঅ'টো মই ডেছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে তাত গৈ চাই ল'ব পাৰিব। খুব সহজকৈ বুজাই দিছোঁ, আপোনালোকে নিশ্চয় শিকিব পাৰিব। চাদৰখনো ইতিমধ্যে কমপ্লিট হ'বলৈ হৈ গৈছে পিকো কৰি। খুব সহজ হয়, আপোনালোকে যদি ইচ্ছা কৰে এনেদৰে শাড়ীৰ পৰা মেখেলা চাদৰ নিজে তৈয়াৰ কৰি ল'ব পাৰিব। এয়া কমপ্লিট হৈ গ'ল মোৰ মেখেলা চাদৰ বনোৱাৰ ভিডিঅ'।